হেল্ল' এভৰি ওৱান ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল কি খবৰ আপোনালোকৰ আশা কৰিছোঁ চবেই ভালে আছে আৰু ময়ো ঠিকেই আছোঁ আজি হৈছে তিনি নম্বৰ ৰোজা আৰু মই আজি ৰোজা ৰখা নাই ভণ্টীয়ে ইফতাৰি ৰেডি কৰি আছে ময়ো তাত অলপ হেল্প কৰি দিম মই পোলাও বনাম ভাবি আছোঁ এয়া আদা লৈছোঁ আৰু এতিয়া গৈ দেখাই আছোঁ আপোনালোকক ইফতাৰৰ কাৰণে কি কি ৰেডি হৈ আছে এয়া আলু পকৰী বনাবলৈ বেটাৰ ৰেডি কৰি থৈছে আলু গ্ৰেড কৰি আৰু এয়া নৰ্মেল পকৰী যিটো বেচন পিঁয়াজ আৰু ধুনীয়া পাত এইবিলাক দি বনোৱা হয় সেইটো আৰু এইপিনে অনিয়ন ৰিংছবিলাক বনাবলৈ এনেকৈ ভাজিবলৈ বন্তিয়াই ৰেডি কৰি থৈছে এয়া গোটেইখিনি তাই বনাই আছে আৰু এইপিনে পোলাওৰ চাউল ৰেডি কৰি থৈছোঁ মই পোলাও বনাম আৰু এয়া পোলাওৰ মছলাখিনি মিক্সিত মাৰি ল'ম আৰু এয়া বৌয়ে বনাই আছে বুট মানে বুট ভাজি আছে মছলাখিনি দি দিছে আৰু এতিয়া বুট ভাজাখিনি মই দেখাই আছোঁ তাই বনাই আছে বহুত টেষ্টিকে বনাই এইপিনে পোলাওৰ কাৰণে চাউল মছলা পাতি পিঁয়াজ চব ৰেডি কৰি লৈ লৈছোঁ এতিয়া পোলাও বনাম একেবাৰে নৰ্মেল যিটো প্লেন পোলাও হয় সেইটো বনাম এতিয়া হেল্ল' গাইজ আজি নেক্সট ডে আৰু ৰাতিপুৱাৰ পৰা মই একো ভিডিঅ' শ্বুট কৰা নাই দুদিন ধৰি মোৰ গা বহুত বেয়া হৈ আছিলে আৰু মই আজিও চোজা ৰাখিব পৰা নাই এতিয়া মা আৰু ভণ্টীয়ে বনাই আছে ইফটাৰ মই এতিয়া যাওঁ কি কৰি আছে চাওঁগৈ আৰু মই এতিয়া টিউচন কৰাই আছিলোঁ সেইকাৰণে মই যোৱা নাছিলোঁ ইমান টাইম কিটচেনত এতিয়া যাম আজি ভণ্টীয়ে বনাই আছে ব্ৰেড পকৰা আৰু লগতে কিবা কিবি বহুত কিবা কিবি বনাইছে তাই যেতিয়াৰ পৰা ঘৰত আহিছে আৰু ইপিনে আছে আলু সেইটো পটেটো বাইটছ বনাবলৈ আৰু লৈ পিনে মাংস উলিয়াই লৈছে মাহে পোলাও বনাব মাংস পোলাও এইখিনি ভাজিছে গাই পিনে আলোচনা মোৰ ভোক লাগিব যিহেতু মই ৰোজা ৰখা নাই সেইকাৰণে মই কণী এটা লৈ ল'লোঁ সেইটো ব্ৰেডৰ লগত খালোঁ আৰু এইপিনে এতিয়া ভাজি আছে পটেটো বাইটছখিনি আৰু তাৰ লগতে চিকেন পকৰাও বনাইছিলে এইখিনি হ'ল আজি আমাৰ ইফতাৰ হেল্ল' এভৰি ওৱান আজি হৈছে পাঁচ নম্বৰ ৰোজা আৰু এতিয়া ইফতাৰেই ৰেডি হৈ আছে আৰু আজি মই ৰোজা ৰাখিছোঁ গা অলপ ভাল পাইছোঁ এতিয়া এতিয়া মা আৰু বৌৱে কাম কৰি আছে কিচ্ছেনত মই আৰু বৌটি এতিয়া যাম ময়ো হেল্প কৰি আছিলোঁ তেওঁলোকৰ লগতে অলপ চলপ কিবা কিবি এতিয়া গৈ আৰু অকণ হেল্প কৰি দিম এতিয়া বনাই আছে খিচিৰি আৰু লগতে বুট ভাজিব ডেইলিৰ নিচিনা চেইম আজিও পকৰিখিনি ঘৰতে বনাই আছে পকৰি ঘৰতে বনোৱা হয় বুট এইখিনি ঘৰতে হয় আৰু জেলেপীটো কিনি অনা হয় আজি হৈছে আমাৰ খিচিৰি বুট পকৰি জেলেপী আৰু লগতে আঙুৰ আছে আৰু এইটো ডিটক্স আটাৰ মই বনাই থৈছিলোঁ ৰাতিয়ে ফ্ৰিজত থৈ দিছিলোঁ তিনিদিনৰ ইফতাৰৰ ভিডিঅ' একেলগে আছে ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব বাই